Welcome to my DigitalEducare YouTube channel. More আজিৰ এই ভিডিঅ'টোত 6th schedule এৰিয়াৰ বাবে LPP স্পেশাল টেটৰ কেনেদৰে আবেদন কৰিব অনলাইন ফৰ্মখন কেনেদৰে ফিল আপ কৰিব ইন ডিটেইলছ আলোচনা কৰিম সো এই ফৰ্মখন ফিল আপ কৰাৰ আগতে যিখন এই জেনাৰেল ইনষ্ট্ৰাকচন দিয়া আছে এখন ভালদৰে পঢ়ি ল'ব আৰু আপোনালোকৰ কেইটামান দৰকাৰী পইণ্ট ইয়াতে দিয়া আছে সেইকেইটা পইণ্ট আলোচনা কৰাৰ লগতে কেনেকৈ ফিল আপ কৰে মই ফৰ্মখন ডিটেইলছ দেখুৱাম সো স্টেপটো প্ৰথম হৈছে আপোনাৰ ফিল আপ কৰাৰ পিছত আপুনি লগইন এণ্ড পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব তাৰপিছত আপোনালোকৰ সেই এপ্লিকেশ্যন নম্বৰ আৰু পাছৱৰ্ডেৰে কি কৰিব লাগিব লগইন কৰি পেলাই আপোনাৰ অনলাইন পে'মেণ্ট কৰিব লাগিব পে'মেণ্ট কৰাৰ পিছতহে আপুনি প্ৰিণ্ট আউট কৰি ল'ব এপ্লিকেশ্যন ফৰ্মখন সো আপোনালোকৰ এটা ভ্যালিড ইমেইল আইডি লাগিব লগতে মোবাইল নম্বৰ লাগিব আৰু এই দুটা কি হ'ব ইন ফিউচাৰ আৰু ফাৰ্দাৰ কৰেছপন্ডেন্সৰ কাৰণে এই দুটা অতি গুৰুত্বপূৰ্ণ হ'ব সো তাৰ পিছত হৈছে আপোনালোকৰ কি যে অনলাইন আবেদনৰ কাৰণে যি সিগনেচাৰ আৰু আপোনাৰ ফটো লাগিব ইয়াতে লিখা আছে fill the online application form carefully and upload the scanned photograph and signature size of the photograph and signature should not be greater than 35 KB and 30 KB respectively অর্থাৎ আপনার ফটোর সাইজটা হ'ব লাগিব 35 KB and signature হ'ব 30 KB সো আৰু এই ফৰমেটটো হ'ব JPEG নাইবা JPG ফৰমেটৰ হ'ব লাগিব তাৰ পিছত আছে আপোনাৰ ডকুমেন্টৰ সাইজটো দিয়া আছে ডকুমেন্ট মাষ্ট বি JPG or JPEG হ'ব লাগিব সাইজ less than 350 KB 350 KB ভিতৰত থাকিব লাগিব তাৰ পিছত width of the documents 350 pixel হ'ব লাগিব greater than 350 pixel হ'ব লাগিব height of the document must be greater than 550 pixel হ'ব লাগিব সো এখিনি ফিল আপ কৰাৰ পিছতহে আপোনালোকে সাবমিট বুটন ক্লিক কৰিব candidate has to make the payment through the online payment gateway so আপোনালোকে অনলাইন মোডত পেমেন্ট কৰিব লাগিব candidate has to submit online application form only once এবারে পাৰিব in case candidate submit multiple online application form for lower primary and upper primary he or she may get defined venue of examination অৰ্থাৎ যিসকলে LPUP দুটা টেটৰ বাবে আবেদন কৰিব হেতসকলে যেটো বোথ অপচন আছে তাতেহে ক্লিক কৰিব কাৰণ যদি আপুনি LP ৰ বাবে এবাৰ আৰু UP ৰ বাবে দুটা আবেদন কৰে তেতিয়া হলে আপোনাৰ যেটো এক্সামিনেশনৰ ভেনু হ'ব হেটো কি হ'ব পাৰে আপোনাৰ ব্লেক হ'ব পাৰে তেতিয়া আপোনাৰ টেট পৰীক্ষা দিয়াত অসুবিধা হ'ব পাৰে গতিকে যিসকলে দুটা টেটৰ বাবে আবেদন কৰিব হেতকে কি কৰিব বোথ অপচনটোহে সিলেক্ট কৰিব তেতিয়া হলে আপোনাৰ এখন ভেনুহে পৰিব এখন এপ্লিকেশনতে আপোনাৰ হৈ যাব সো নেক্সট আমি কেনেকৈ ফৰ্মখন ফিল আপ কৰিম চাওক সো এখন হৈছে 6 শিডিউল এৰিয়াৰ বাবে অনুষ্ঠিত হ'ব লগা LPUP টেটৰ আবেদনৰ ফৰ্ম সো প্ৰথম সেকশনটো ইয়াতে চাওক সো এখন কেনেদৰে ফিল আপ কৰিব ইয়াতে প্ৰথম চাওক ক্যান্ডিডেটস পাৰ্সোনেল ইনফৰমেশন ইয়াত কি আছে সো এপ্লাই ফৰ লোয়াৰ প্ৰাইমাৰী আপাৰ প্ৰাইমাৰী বোথ LPUP সো আপোনালোকে যিসকলে দুটা ক্যাটাগৰীত আবেদন কৰিব হেতসকলে বোথ LP and UP সিলেক্ট কৰিব আৰু যদি আপোনালোকে ইন্ডিভিজুৱেলি এপ্লাই কৰে এবাৰ লোয়াৰ প্ৰাইমাৰী আৰু এবাৰ আপাৰ প্ৰাইমাৰী এনে ধৰণে এপ্লাই কৰে তেতিয়া হলে আপোনালোকৰ যেটো পৰীক্ষা সেন্টাৰ ব্লেক হৈ যাব সো আপোনালোকৰ সমস্যাত পৰিব গতিকে যিসকলে দুখন টেট দিব বুলি ভাবিছে সো বোথ অপচনটো সিলেক্ট কৰিব মনত ৰাখিব তাৰ পিছত হৈছে ফুল নেম অফ দা ক্যান্ডিডেট সো আপোনালোকৰ এজ পাৰ সাৰ্টিফিকেট যিখন আপোনাৰ নাম আছে সেই নামটো ফিল আপ কৰিব নেক্সট হৈছে ফাদাৰ্স নেম নাইবা হাজবেণ্ড নাম এটো লিখিব তাৰ পিছত ক্যান্ডিডেট মাদাৰ্স নেমটো লিখিব লাগিব নেক্সট যদি গাৰ্ডিয়ান হেতু গাৰ্ডিয়ান নামটো লিখিব লাগিব নেক্সট ডেট অফ বাৰ্থ জেন্ডাৰটো ফিল আপ কৰিব পাৰ্মানেন্ট এড্ৰেছ তাৰ পিছত সিটি ডিস্ট্ৰিক্ট ষ্টেট তাৰ পিছত পিন কোড দিব লাগিব নেক্সট আছে সক মোবাইল নম্বৰ আৰু যদি অল্টাৰনেটিভ কন্টাক্ট নম্বৰ আছে হেতু দিব লাগিব তাৰ পিছত এখন ভ্যালিড ইমেইল এড্ৰেছ দিব লাগিব দেন নেশনালিটি অফ দা ক্যান্ডিডেট সো এটা ফিল আপ কৰিব নেক্সট আধাৰ কাৰ্ড এখিনি দিয়াৰ পিছত হৈছে আপোনাৰ ডিস্ট্ৰিক্ট ফৰ এক্সামিনেশন অফ দা সাবজেক্ট মিডিয়াম ল্যাঙ্গুৱেজ সো এখন চয়েস অফ দা ডিস্ট্ৰিক্ট ফৰ এক্সামিনেশন সো আপোনালোকে যেটো 6 শিডিউল ইয়াৰ বাবে 6খন জিলা আছে ইয়াতে সয়াৰ যিকোনো এটা সেন্টাৰ পৰীক্ষা সেন্টাৰ হিচাপে আপুনি সিলেক্ট কৰিব নেক্সট চাওক স্পেসিফিক সাবজেক্ট ইফ এপ্লাইড ফৰ পেপাৰ 2 যদি আপনি পেপাৰ 2 ৰ বাবে আপাৰ প্ৰাইমাৰী বাবে আবেদন কৰিছে তেতিয়া হলে আপনি ম্যাথছ এণ্ড সায়েন্স নে সোশ্যাল সায়েন্স হেটো সিলেক্ট কৰিব লাগে যদি লোয়াৰ প্ৰাইমাৰী হয় তেতিয়া হলে আপোনাৰ এটো দৰকাৰ নাই নেক্সট হৈছে মিডিয়াম অফ দা টেক্সট বুকলেট সো আপোনাৰ টেক্সট বুকলেটৰ মিডিয়ামটো ইয়াতে দিব লাগিব কোনটো মিডিয়ামত আপোনাৰ টেক্সট বুকলেট লাগে এছামিজ বেঙ্গলী বড়ো হিন্দী এণ্ড ইংলিছ
তাৰপিছতে ফাৰ্ষ্ট লেংগুৱেজ চ এইটো আপুনি ভালদৰে মন দিব, কাৰণ যেতিয়া আপুনি এই লেংগুৱেজ অনৰ লগতহে আপুনি যেতিয়া টেট পাছ কৰাৰ পিছত চাকৰিৰ বাবে আবেদন কৰিব, তেতিয়া সেই স্কুলখনৰ মিডিয়ামৰ লগত মেচ হ'ব লাগিব। লেংগুৱেজ অনৰ মিডিয়ামৰ লগত আপোনাৰ যেতিয়া চাকৰিৰ বাবে আবেদন কৰিব, তেতিয়া কি হ'ব, আপোনাৰ এই মেচ হ'ব লাগে, ফাৰ্ষ্ট লেংগুৱেজৰ লগত সেইখন মেচ হ'ব লাগে। নেক্সট হৈছে আপোনাৰ ৰিজাৰ্ভেশ্যন যিটো কেটাগৰীত হয় আপুনি জেনেৰেল, SC ST, OBC। তাৰপিছত হৈছে যদি আপুনি ফিজিকেলি চেলেঞ্জ হয় তেতিয়াহ'লে আপোনাক কি কৰিব লাগিব, এইটো য়েছ ন আছে। তাৰপিছত ৰিলিজন। নেক্সট হৈছে এডুকেশ্যন কোৱালিফিকেশ্যন, এইটো হৈছে এক্সাম পাছড, ষ্ট্ৰীম, মাৰ্কছ অবটেইন, আউট অফ মাৰ্কছ। তাৰপিছত হৈছে পাৰ্চেণ্টেজ, ৰোল নম্বৰ, ইয়াৰ অফ পাছিং, তাৰপিছত ইয়াৰ অফ এডমিশ্যন, ইনষ্টিটিউট এণ্ড বৰ্ড ইউনিভাৰ্চিটি। চ' এই ডিটেইলছ আপোনালোকে ফিল আপ কৰিব লাগিব। তাৰপিছত হৈছে আপোনাৰ ইয়াতে চাওক কি দিব লাগিব, যে হায়াৰ ছেকেণ্ডেৰী সেইটো আপোনাৰ মোড অফ কোৰ্চ, তাৰপিছত মোড অফ গ্ৰেজুৱেশ্যন, মোড অফ কোৰ্চটো ফিল আপ কৰিব লাগিব। নেক্সট হৈছে পষ্ট গ্ৰেজুৱেশ্যন যদি আছে সেইটো দিব লাগিব। নেক্সট হৈছে আপোনাৰ কি প্ৰফেশ্যনেল কোৱালিফিকেশ্যন ইন টিচাৰ এডুকেশ্যন, যদি DLED এণ্ড নাইবা আপোনাৰ BEd আছে, চ' ইয়াতে পাৰ্চিংসকলেও যদি পাৰ্চিং হয় তেতিয়া আপুনি ষ্টাডি কৰি আছে সিহঁতসকলেও পাৰ্চিংটো ক্লিক কৰিব। তাৰ লগত কি কৰিব লাগে, আপোনালোকৰ আপলোড পাছ চাৰ্টিফিকেট অৰ ফাইনেল ইয়াৰ এডমিট কাৰ্ড ইন কেছ অফ পাৰ্চিং। যদি আপুনি পাৰ্চিং হৈছে তেনেহ'লে আপোনালোকৰ ফাইনেল ইয়াৰৰ নাইবা লাষ্ট ছেমিষ্টাৰৰ যিটো আপোনাৰ এডমিট কাৰ্ড আছে এখন আপলোড দিব লাগিব। আৰু এই ডকুমেণ্টছসমূহৰ চাইজটো কি হ'ব লাগিব, JPG অৰ JPEG, আৰু চাইজ লেছ দেন 350 KB। চ' আপোনাৰ চাইজটো 350 KB তলত হ'ব লাগিব। তাৰপিছত এই কোৰ্চটো আপোনাৰ ৰেগুলাৰ মোড নে ODL মোডটো এইটো আপুনি ছিলেক্ট কৰিব লাগিব। নেক্সট হৈছে আপোনাৰ কি ফটো এণ্ড ছিগনেচাৰ। চ' ফটো এণ্ড ছিগনেচাৰটো চাইজটো চাওক। ইনষ্ট্ৰাকশ্যন ফৰ ফটোগ্ৰাফৰ কাৰণে এইটো হৈছে if your photo is not identifiable then your application form will be rejected। গতিকে আপোনালোকে সাৱধান হ'ব যে ফটোটো যাতে আপোনাৰ স্পষ্ট হয়, ভিজিবল হয়, ক্লিয়াৰ হয়, নহ'লে আপোনাৰ কি হ'ব, এপ্লিকেশ্যন ৰিজেক্ট হ'ব। চাইজ অফ দ্য ফটোগ্ৰাফ মাষ্ট বি লেছ দেন 335 KB। তাৰপিছত হাইট অফ দ্য ফটোগ্ৰাফ মাষ্ট বি বিটুইন দ্য 250 পিক্সেল এণ্ড 320 পিক্সেল এণ্ড ৱাইডথ অফ দ্য ফটোগ্ৰাফ মাষ্ট বি বিটুইন 150 পিক্সেল এণ্ড 220 পিক্সেল। চ' আপোনালোকে এই চাইজৰ ফটোটো আপোনালোকে প্ৰথমতে ৰেডি কৰি ল'ব এপ্লাই কৰাৰ আগতে। নেক্সট হৈছে ইনষ্ট্ৰাকশ্যন ফৰ ছিগনেচাৰৰ যদি আপোনালোকৰ আইডেণ্টিফাইবল নহয় তেনেহ'লে আপোনাৰ এপ্লিকেশ্যন ৰিজেক্ট হ'ব। চ' আপোনালোকে ফটো আৰু ছিগনেচাৰ এই দুটা আপলোড দিওঁতে অতি সাৱধান হ'ব, স্পষ্ট যাতে হয়, ক্লিয়াৰ হয়। আৰু চাইজ অফ দ্য ছিগনেচাৰ লেছ দেন 30 KB হ'ব লাগিব। হাইট হ'ব লাগিব 100 পিক্সেল এণ্ড 180 পিক্সেলৰ, আৰু ৱাইডথ অফ দ্য ছিগনেচাৰ মাষ্ট বি বিটুইন দ্য 150 পিক্সেল এণ্ড 220 পিক্সেল। চ' ইয়াৰ ভিতৰত হ'ব লাগিব। নেক্সট আৰু এটা হৈছে কি আপোনাৰ যে লগ ইন ডিটেইলছ অফ দ্য কেণ্ডিডেট। চ' আপোনালোকে ইয়াতে পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব। পাছৱৰ্ডত মিনিমাম 8 কেৰেক্টাৰ, মেক্সিমাম 12 হ'ব। চ' 8ৰ পৰা 12 কেৰেক্টাৰ হ'ব লাগিব। আৰু কেণ্ডিডেট টু প্ৰিজাৰ্ভ অ'ন পাছৱৰ্ড। চ' কনফাৰ্ম পাছৱৰ্ড ইয়াত দিব লাগিব। আপুনি এই পাছৱৰ্ডটো মনত ৰাখিবলৈ নেক্সট যেতিয়া আপুনি এডমিট ডাউনলোড কৰিব, ডিটেইলছ নাইবা ৰিজাল্টৰ সময়ত আপোনাৰতো লাগিব। এই ডিটেইলছটো দিয়াৰ পিছত আপুনি ডিক্লাৰেশ্যন কৰিব লাগিব, এইটো টিক দিব লাগিব, I declare that the above entries in the application form has been filled by myself and entries made are correct। চ' আপুনি এইটো ডিক্লাৰেশ্যন ফিল আপ কৰি ছাবমিট কৰিব লাগিব। চ' এইটো আপুনি এই 6th Schedule এৰিয়া বা টেটৰ অনলাইন আবেদন কৰিব। চ' মই আজিৰ ভিডিঅ'টোৰ যোগেদি এই কেনেদৰে আপোনালোকে 6th Schedule এৰিয়াৰ বাবে টেটৰ পৰীক্ষা আবেদন কৰিব ভিডিঅ'টোত মই আলোচনা কৰিলোঁ। ভিডিঅ' ভাল লাগিলে লাইক আৰু ছিলেক্ট কৰিব। আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে মোৰ এইটো চেনেলৰ ভিডিঅ'খন চাই আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি দিওঁ।